হাগৰ দেখিছা, হাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, ময়ো দেখা নাই। শুনিছো তথাপি নীলিম হলিল ৰাখি বাধাহীন উৰ্মি মালা, আছে দূৰ দিগন্ত বিয়াপি, দিগন্ত বিয়াপি, মুৰি অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি, উঠিছে মৰিছে যতৰ বাসনাৰ দক্ষ ঢৌ, তোমাৰ স্মৃতি সীমা চুমি, শুনা নাই, মোৰ সাগৰত তুমি শুনা নাই, ধুমুহাৰ উতলা সংবেদ বুজা নাই, অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত, দেখিছা তো ৰামধেনু, বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মৰিহীয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ, মাছ দেখাৰ সাৰ পাই শুনিছানে কেতিয়াবা এতিয়া কি হিয়া ভগামাত, ভাবিছানে এতিবাৰ পক্ষীৰ ডিঙিত কাণে মানুহৰে বুকুৰ সংবাদ, মই জানো, তুমি কিটো জানা, হেৰা মোৰ হিয়া হিনা পিয়া, তুমি জানা মাথো তুমি, তুমি মই, মই তুমিতো নাজানা, হাই হাই, কিয় বাৰু কিয় আমি গাঁথো, জয় পৰা মালতীয়ে জয়ৰ গৌৰৱ মালা, মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি, হৃদয়ৰ ৰঙা তেজ ধাৰি প্ৰতিমাৰ পখালো চৰণ কিয়, তুমি নুবুজিবা সখী, কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জু আমি, বিজয়াৰী বিফল সন্ধ্যাত সন্ধিয়া আহিছে নামি, থক হেৰা নালাগে জ্বলাব চাকি, দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা, তুমি অন্ধকাৰ মোৰ জগতৰ, জগতৰ।